যাতায়াতৰ বাবে ৰাস্তা বিচাৰি হাবাথুৰি খাবলগা হৈছে কালা পানীৰ পাতাঙ্গি তোলা ৰাইজে। চলাচল কৰে মানুহ স্কুল খুলি আছে, লকডাউনৰ কাৰণেহে বন্ধ, কালি খুলিলে কেতিয়া যাব মানুহ, চাৰিওফালে পানী। আধুনিক ভাৰতৰ নগ্নৰূপ মানকাছৰ কালা পানীৰ পাতাঙ্গি তোলা। যাতায়াতৰ বাবে ৰাস্তা বিচাৰি হাবাথুৰি খাইছে ৰাইজে। যি সময়ত মানুহে চন্দ্ৰ আৰু মংগল গ্ৰহত যোৱাৰ পৰিকল্পনা কৰি আছে, সেই সময়তে যাতায়াতৰ বাবে ৰাস্তা বিচাৰি হাবাথুৰি খাইছে পাতাঙ্গি তোলা গাঁৱৰ ৰাইজে। দক্ষিণ খালমৰা মানকাছা জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ত ৰাস্তা বিচাৰি আবেদন কৰিছে স্থানীয় ৰাইজে। এইটুখানি জাগাত আমাৰ 50টা ঘৰৰ মানুহ আছে, আমাৰ ৰাস্তা তোলাৰ কাৰণে জাগা নাই, সেইকাৰণে আমাৰ ৰাস্তা লাগে। ৰাস্তা নহওক আমি কাকো ভোট নিদিওঁ, সিধা কথা। আজি আমাৰ নহয় চব কেইটা গোটেই মানুহ চাই আছে, চাৰিওফালে মানুহ থিয় হৈ আছে এইফালে। আমাক ইফালে ৰাস্তা নিদিলে আমি ভোট নিদিওঁ আপোনাক, যিকোনো পাৰ্টি নাহে কিয়, আজি মতেৰ মণ্ডলক, মোদী চাহাবক, ইউ ডি এফক চব দিছোঁ আমি ভোট, কাই আমাক ৰাস্তাৰ কিবা ব্যৱস্থা কৰা নাই। আজি আহে কালি তাৰ খবৰ নাই, কালি আহি ভৰিত ধৰব, ভোট লৈ যাব, পৰশি দিনা তাক চাকি জ্বলাই খুজিব লাগে, মানুহ নাই তাৰ খবৰ নাই। সেইকাৰণে এনেকৈ বহুত আহি আছে ছাৰ। এতিয়া যদি আপোনাক ভোট লাগে কালি আমাক ৰাস্তা দিয়ক, পৰশি দিনা ভোট দি দিম আপোনাক, যিকোনো মানুহক। মোটামুটি আজি 10 বছৰ হ'ল ইয়াত প্ৰব্লেমত আছোঁ আমি, যিমান পাৰ্টি আহিল আজি আহিয়ে পইচা লাগে, ৰাস্তা লাগে, কিবা লাগে, আমাক ভোট দিয়ক, কালি দি দিম, পৰশি ভোট দিয়াৰ পিছত তাৰ খবৰ নাই, নাইকিয়া হৈ যায়। এনেকৈ এনেকৈ 10 বছৰ পাৰ হৈ গ'ল, আমাৰ কিমান মানুহ আছে আপুনি চাই লওক, ইমান মানুহৰ কি বুদ্ধি, ৰাস্তা মেইন ৰাস্তাত যাব, মানুহৰ ঘৰৰ লেট্ৰিনৰ কাষেদি, ডিগিৰ কাষেদি, ফিচাৰীৰ কাষেদি গামোচা পিন্ধি পানীত যাব লাগে। পৰিৱৰ্তন আৰু উন্নয়ন নহয়, এইবাৰ ৰাইজক লাগে যাতায়াতৰ বাবে ৰাস্তা। প্ৰায় 500 মানুহৰ যাতায়াত ব্যৱস্থাত এতিয়া সম্পূৰ্ণৰূপে বন্ধ হৈ পৰাত ৰাইজৰ মাজত তীব্ৰ হাহাকাৰ সৃষ্টি হৈছে। আগতে আমাৰ মতেৰ মণ্ডল আছিল এম এল এ, মতেৰ মণ্ডলক জনাইছোঁ, সি ৰাস্তাৰ ব্যৱস্থা কৰা নাই। এতিয়া আমাৰ মোদী ডাঙৰীয়াক কৈ আছোঁ, ই সরকারের পৰা যদি আমাৰ ৰাস্তাটো বনাই দেয় এতিয়া আমাৰ গরিব মানুহৰ কাৰণে বহুত ভাল হ'ব। ইয়াতে আছে 500-600 মানুহ আছে, এতিয়া পানী আহিলে আমাক হাতরে হাতরে যাব লাগে ৰাস্তাত, ৰাস্তাত উঠব লাগে 1 কিলোমিটাৰ, আধা কিলোমিটাৰ, 1 কিলোমিটাৰ ভাগত দূৰত। এইটোই আমাৰ আবেদন সরকারক, জন বাচ্চাবিলাক আছে, লৰা ছোৱালী আছে, সেইবিলাক স্কুলত যাব নোৱাৰে, বানপানীত কেনেকুৱা যাব, ডেলিভারি নিব নোৱাৰে, মানুহবিলাক মৰি যায়, এটা যদি খাই লগে লগে ৰাস্তাত লৈ যাম, সেইটো লৈ যাব নোৱাৰো আমি। ৰাস্তা বনাই নিদিলে সরকারক আমি ভোট নিদিওঁ। ৰাস্তা নিৰ্মাণ নকৰিলে ভোট বৰ্জনৰ হুংকাৰ দিলে 500-শতাধিক ৰাইজে। ভোট বিচাৰি প্ৰতিটো দলৰ নেতা কৰ্মীৰ আগমন ঘটে, কিন্তু ৰাস্তা কলেই সকলোৱে পিছফালে দি গুচি যায়। দক্ষিণ খালমৰাৰ পৰা মিজানুৰ ইছলামৰ ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।